ক্ৰোধ গুচি দুইৰো মহাজ্ঞানয় উপজিল মনে মনে দুয়ো ঋষি বিষ্ণু স্মৰিল এহি মানে চন্দ্ৰ থাক তনয়ৰ বংশ কহু শুনি তৰ পুত্ৰ ভৈলা হৰিত যে নাম তাহান তনয় চম্প ভৈলায় অনুপাম চম্পাপুৰী নিৰ্মিলে তেন্তে মহাশয় সুদেৱ চম্পৰ পুত্ৰ যে বিজয় বিজয়ৰ পুত্ৰ ভৈলা ভৰুক নিপতি ভৰুকত ভৈলাই আশী বিকয় উৎপতি বিকৰত নয় যেবে বাহুক ভৈলন্ত শত্ৰু ৰাজ্য লৈল কাঢ়ি জনক গৈলন্ত ভাজা সমে মহাৰাজা বনত আচন্ত বৃদ্ধ কাল ভৈলতেহে তৈতে মৰিলন্ত মহিষী মৰিবে শান্ত তাহান লগত উৰ্ব নামে ঋষি আশী তাংক বাধিলন্ত তোমাৰ গৰ্ভত আছে বিচিত্ৰ তনয় মই জানো আক তুমি নকৰা সংশয় এহে মহাৰাজা হৈবে ধৰণী মণ্ডলে সব শত্ৰু সংহাৰিবে এহে মহাবলে ঋষি বাক্য শুনি সতী লগত নগৈলা পুত্ৰ হৈব জানি মহা আনন্দিত ভৈলা সতী নিসকলে এহি কথা শুনিলা কালকূট মহাবিষ বালে কদিলা আমি অপুত্ৰিণী এই পুত্ৰৱতী হৈবে অনেক আমাক এই বিদেশ কৰিবে এহি মতে ক্ৰোধে মহাবিষ খুৱাইলে বিষ সমে সিটো পাছে উৎপত্তি ভৈলে এতেকে খগৰ নাম ভৈলা মহাৰাজা চক্ৰৱৰ্তী হুয়া পালি লন্ত সবে প্ৰজা যাহাৰ তনয় সবে সাগৰ খানিল তাল জংঘ জবন কৰণত মাৰিল কাৰু শিৰ কাটিলে কাৰু নাক কাণ কাৰু অংগ ছেদ কৰিলে খান স্মকু কেশ মুণ্ড মুণ্ডিলন্ত মহাশয় তা সম্বাৰ দেখি মহাবিকৃত অন্নয় উৰ্বৰ বচনে সবে শত্ৰু সংহৰিলা মহাৰাজা খগৰে প্ৰতিজ্ঞা ফলিলা ঋষিৰ বচনে ৰাজা যজ্ঞ আৰম্ভিলা অসমৈধ যজ্ঞে তেন্তে হৰিক পূজিলা ঔনসত যজ্ঞ যেবে কৰিলা নিপতি পাছৰ যজ্ঞৰ ঘোঁৰা নীলা সুৰপতি ইন্দে ঘোঁৰা হৰি নীলা হুয়া
মূৰ ইন্দ্ৰ পদই তৈবা খোজয় এৰাম কপিল অশ্ৰমে নিয়া ঘোঁৰা বান্ধিলা তৈৰ পৰা দেৱৰাজে স্বৰ্গ চলিলা এৰাম সগৰণী পতি দুই ভাইজা বিহাই লন্তি সুমতিকে শনি নামে দুয়ো মহাশান্তি সুমতিৰ হন্তে ৭০,০০০ জন্মিলা পুত্ৰ সকলক চাই ৰাজায়া দেখিলা শুনিও পুত্ৰ সবে মোহৰ বচন অশ্বকোণে নীলে তাক কৰা বিচাৰণ এৰাম পিতিৰয়া দেশ শুনি সবে মহাবীৰ পৃথিৱীক গানি সবে নেই ধীৰে ধীৰ হাতে কোৰ ধৰি সবে পৃথিৱী খানিব পিতৃৰ যজ্ঞৰ ঘোঁৰাতে বেখেল ভিব এহিমতে গুণী সবে পৃথিৱী খান্দয় উত্তৰ দিশত পাছে দেখে আছে হয় কপিলয়া সন্ত তপ কৰি আতহিত তাংক দেখি সবাহাৰে ভৈল ক্ৰোধচিত ঘোঁৰা চুৰি কৰি আনি ৰৈল ভেষজুৰি চক্ষু মুদি আছে যেন তপস্যায়া চৰি মহাচুৰ ইহা কবান ধিও ভাল কৰি পিতৃৰ আগক আগ নিবু বান্ধি ধৰি কেহু বোলে মাৰ মাৰ কৈ লাগি নিব খান্দা ধৰি আৰক্ষীৰ ইঠাইতে কাটিব এই বুলি অস্ত্ৰ শস্ত্ৰ ধৰি গইলা ধাই মহা অগ্নি খেদি গইল পতংগ পৰাই হুলস্থুল শব্দ শুনি কপিল ঈশ্বৰ চক্ষু মালি লন্ত পাছে মহামুনিবৰ যেতি কনে তা সম্বাক নেত্ৰ বলাই চাইল সগৰৰ পুত্ৰগণ সবে ভস্ম বৈল ঈশ্বৰক তাৰা সবে মন্দ বুলিলে সেহি পাপে সবাহাৰে আয়ু হৰিলে তাতে সে মৰিল সবে ৰাজপুত্ৰগণ কদাচিতো কপিলৰ ক্ৰোধ নাহি মন মহাশান্ত মুনি ঈশ্বৰৰ অৱতাৰ তাহান নাহিকে ক্ৰোধে কি কহিবুৱান কেহু বোলে কপিলেও ক্ৰোধ কৰিল এতেকে সে ৰাজপুত্ৰ সকলে মৰিল সত্যমূৰ্তি ভগৱন্ত যিটো নাৰায়ণ কদাচিতো তান জানা নাহি কষ্ট মন অসৎ ভাৱনাতে কহু দৃষ্টান্তে পৃথিৱীৰ ধূলা খব আশয় অজতে বায়ুৱে ভ্ৰমাৱৈ তাক পুৰ শূন্য স্থানে মূঢ়জনে কটু তাক আকাশতে মানে আকাশৰ ধূলাৰ না হিকে একোঠান সেইমতে কপিলৰ নাহি ভেদ জ্ঞান যিটো ভগৱন্ত সংখ্য শাস্ত্ৰবীৰ চিলা যাহাৰ প্ৰসাদে নৰে
সংসাৰ তৰিলা মুমুক্ষুসকলে যাক আশ্ৰয় কৰিয়া মহাসুখে গৈলা ভৱ সাগৰ তৰিয়া এনয় সৰ্বজ্ঞ প্ৰভু ভকত প্ৰাণ তাহা নকহিতে আছই জানা ভেদ জ্ঞান অ সুমতিৰ পুত্ৰ গণ সবে নষ্ট ভৈল ৬০,০০০ যেবে সবে ভস্ম গৈল অসম মঞ্জ নামে পুত্ৰ ভৈলাকে সীনিত তেহে মহাগিৰিহিত কৰ্ম কৰিলন্ত বালক গণকলৈয়া কিৰিবাক যায় বনৰ মাজত সবে মৰিয়া যায় সুহৃদ বান্ধৱ সবে ৰাজাত কয় তোমাৰ তনয়ে মাৰি লেক পুত্ৰ স্বয়ং সগৰৰ মনে পাছে মহা দুখ ভৈল তনয়ক চাই ৰাজা গজিবাক লৈল সোণৰে পৃষ্ঠ তই কি কাম কৰিলি পৰৰ বালক সব কিষক মাৰিলি এহি বুলি ৰাজা পাছে তেজিলা পুত্ৰক পিতৃৰ আজ্ঞাক পায়া চলিলা বনক পূৰ্ব জনমত মহা যোগী আছিলে ক নষ্ট ভৈলা টান যুগ পায়া দুসংগ ক এতেকে ৰাজপুত্ৰে সংগ নলৈলে ক পিতৃ এৰিলন্ত মহা আনন্দ ভৈলে ক যতে কবালকতেহে মাৰিয়া আচন্ত মহাযুগ বলে তাক সবে জীয়াইলন্ত সমস্ত বালকে পাছে গৃহে আহিলে ক অযোধ্যাৰ লোকে দেখি বিস্ময় ভৈলে ক মহাযোগী জানি তাংক খেদ কৰিলন্ত অসমঞ্জসৰ সুত অংশুমান সন্ত তাংক চাই পিতামহ বুলিলা বচন শুনিও কনাতি তুমি তুষ্ট হৈও মন আনিবাক লাগি চলিও কবাপ তোমাৰ প্ৰসাদে এৰায়ো মই মহাতাপ অচয়ানি যজ্ঞ সাংগ কৰায়ো কয়েবে সগৰৰ বচন শুনি লেক যে তাহাঙ্ক প্ৰণাম কৰি শীঘ্ৰে উঠিলন্ত যিটো পথে ৰাজপুত্ৰ
হবে গয়া সন্ত সেহি পথে গৈলা চলি অংশুমান বীৰ কপিল আচন্ত বহি নিচল শৰীৰ তাহান নিকটে ঘোঁৰা দেখন্তে আশয় স্তুতি আৰম্ভিলাই অংশুমান মহাশয় নমো নমো কপিল ঈশ্বৰ ভগৱন্ত যাহাৰ মায়াক ব্ৰহ্মা দিও ন জানন্ত তজু বিভৱ কিবা জানি আমি কেৱল প্ৰণামো মাত্ৰ তুষ্ট হৈ স্বামী তুমি পৰমাত্মা জগতৰে আত্মৰূপ তথাপিতো কেহু তজু নজানে স্বৰূপ যাহাৰ মায়ায়ে মহাবিমোহিত হুয়া পুত্ৰক মিত্ৰক মানু আপোন কৰিয়া মিছা দেহে গেহে অহংকাৰে আৱৰিয়া এহি সংসাৰতে ভ্ৰমই উপজি মৰিয়া জ্ঞান ঘন মূৰ্তি তুমি জগত নায়ক ভেদ মোহ নাহি তুমি মুকুতিদায়ক সুৰ নৰ মুনি আদি যাকয় উপাসন্ত হেনয় স্বৰূপ তজু প্ৰভু ভগৱন্ত মূঢ়জনে কেনমতে জানিবে তোমাক হেন জানি কৃপা প্ৰভু কৰিছো আমাক অ মায়া গুণে যাক পৰ শিবে নাই মহাপাপ পুণ্য যাক নুচুৱে সদায় ব্ৰহ্মাৰূপ ধৰি তুমি সৃষ্টি কৰা বিষ্ণু ৰূপ ধৰি তুমি প্ৰপঞ্চ পালা অৰুদ্ৰ ৰূপে সংহাৰা তুমি ভগৱন্ত এতেকে প্ৰভু তজু চৰিত্ৰ বুলিবা তেবে মূৰ কিস কয় উৎপত্তি শুনিও কহো তাক জগতৰ পতি সাংখ্য শাস্ত্ৰ বিচাৰিবে লাগি জগতত এতেকেহে তুমি আহি ভৈলা বেকন জ্ঞানৰ উপদেশ দিয়া তৰি বা সংসাৰ এহি সেইকাৰণে প্ৰভু ভৈলাই অৱতাৰ পুৰুষ পুৰাণ নমো তোমাৰ চৰণ কৰিয়ে ক গতিয়ে বে অভয় শৰণ
তোমাক নজানি নৰে সংসাৰত ভ্ৰমে গৃহাদিত বস্তু বিধি কৰৈ অহমে কাম লোভে আখুৱা কৰয় মহন্তক এতেকে নিশ্চয় সিটো যাইবে নৰকক হে ভগৱন্ত প্ৰভু তুমি নাৰায়ণ মহাপুণ্যবশে তজু ভৈলো দৰি সহন তোমাৰ কৃপায়ে মোহ দূৰ ভৈল এবে জানো মোৰ জন্ম বিফল নগৈল এহিমতে অংশুমানে তুতি কৰিলন্ত কপিল ঈশ্বৰে তাংক বাক্য বুলিলন্ত মই তুষ্ট ভৈলো মই তোমাক লাগিয়া তুজু পিতা মহৰ সতৰে অশ্বনীয়া ইটো পিতৃ সব তজু দগ্ধ হৈ আছে গংগা কণ মাই শুদ্ধ কৰিও কপাছে শুক নিগদতি ৰাজা শুনা পৰীক্ষিত এহি বাক্য বুলিলন্ত কপিলে তহিত প্ৰদক্ষিণ কৰিলন্ত অংশুমান সন্ত সগৰৰ ঘোঁৰা লৈয়া পাছে চলিলন্ত অচনীয়া তানয়াগে দিলা মহাশয় যজ্ঞ সাংগ কৰিলন্ত পাছে ঋষিশয় কীত কীত ভৈলা বুলি আনন্দিত হৈয়া অংশুমানক পাছে সবে ৰাজ্য দিয়া সংসাৰৰ বন্ধ ৰাজা মুক্ত ভৈলা পাছে অহংকাৰে জগতক বন্ধ কৰি আছে এহি জানি ৰাজাই অহংকাৰ এৰিলন্ত পূৰ্ব উপদেশে মহাগতি লভিলন্ত সাগৰে পাইলে ক মহাগতি হৰি চিন্তি সগৰে যাৰ সম ৰাজা পৃথিৱীত নাছিলন্তি শুনা সভাসদ পদ মহাভাগৱত আতপৰে ধৰ্ম আৰু নাই সংসাৰত হৰি কথা শ্ৰৱণ ৰয় যিটো জন সংসাৰত ৰয় সিটো শুদ্ধ মন শ্ৰৱণতে ৰতি উপ জয় ঈশ্বৰত অহংকাৰো নষ্ট হৈ কথা শ্ৰৱণত সন্ত সংগ লয়া হৰি কথা শুনিও দুখ
দুখময় সংসাৰক সুখে তৰিওক। এই ৰাম বুলিবা গিহতে ক থাক ইহাৰ উত্তৰ আবে শুনাত সন্ত সংগ বিনে কেহু ৰস পাইবা সংসাৰত ৰণনুহি নিশ্চয় জানিবা। যাৰ কৰ্ণে শুনে কথা সন্তৰ সংগত ক্ষুধা তৃষ্ণা ভয় মোহ শোক আদি যত সমস্তে গুচিবে সন্ত সমস্ত সংগে হেন জানি কৃষ্ণ কথা শুনি ৰংগে। হে কৃষ্ণময়ী মহা পৰম দুৰ্জন সাধুৰ সংগ লাগি নাহি মোৰ মন। বিষয় ব্যাধিয়ে মোৰ চেতন হৰিল মনোৰথ পায়া মোক অথিৰ কৰিল। তুমি আত্মা গুৰু বাপ জগত নাথ তোমাক প্ৰণাম হেৰা মই মাই মাথ। জন্মত হেন বাসং সাৰগতে তৰু অনেক জনমে মই উপজো তোমাৰ নাম সদা মোৰ মুখে লোক তজুৰ ৰূপ হৃদয়ত সদায় নেৰুক। তোমাৰ চৰণে প্ৰভু এহি মানে কাম নিৰন্তৰে নৰে ডাকি বোলা ৰাম ৰাম হৰি ৰাম রাম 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 কৃষ্ণ কৃষ্ণ কৃষ্ণ।